চাওক এঞ্জেলা কালি দিনটোত সদৌসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ নাথে অতি ব্যক্তিগত কাৰণত তেওঁ সদৌসম ছাত্ৰ সন্থাৰ বা পদত্যাগ কৰিছিলে বুলি উল্লেখ কৰিছে আৰু সংবাদ মাধ্যমৰ আগত তেওঁ বাৰে বাৰে এইটো কথা উচ্চাৰণ কৰিছিল যে অতি ব্যক্তিগত কাৰণত তেওঁ সদৌসম ছাত্ৰ সন্থাৰ বা পদত্যাগ কৰিছিল। কিন্তু একেটা সময়তে সংবাদ মাধ্যমৰ ফালৰ পৰা বা আমি এটা প্ৰশ্ন উত্থাপন কৰিছিলোঁ যে তেওঁ যেতিয়া ব্যক্তিগত কাৰণত সদৌসম ছাত্ৰ সন্থা ছাত্ৰ বা পদত্যাগ কৰিছে কিন্তু ইয়াৰ সমান্তৰালভাৱে তেওঁ ৰাজনৈতিক পৰিচয়টো কি হ'ব, কাৰণ ছমাহ তেওঁ এটা কথা উল্লেখ কৰিছিল যে ছমাহ তেওঁ ঘৰৰ পৰিয়ালৰ সৈতে সময় দিব, পৰিয়ালৰ সৈতে সময় দিয়াৰ পিছত পৰিস্থিতি আৰু পৰিস্থিতিগতভাৱে তেওঁ কোনফালে যাব বা কেনেধৰণে তেওঁ যাব সন্থাৰ সিদ্ধান্ত ল'ব। এতিয়া কথাটো হ'ল যে আজি দুটা বছৰ পূৰ্বে যেতিয়া সদৌসম ছাত্ৰ সন্থাৰ নেতৃত্বত কা আন্দোলন হৈছিলে আৰু কা আন্দোলনৰ সময়ৰ পাছতেই সদৌসম ছাত্ৰ সন্থাৰ নেতৃত্বতেই অসম জাতীয় পৰিষদৰ জন্ম হৈছিল আৰু এই গোটেই অসম জাতীয় পৰিষদ দলটো জন্ম দিয়াত এটা অনুঘটক ৰূপে কাম কৰিছিল। সেই সময়ৰ সদৌসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ নাথে তেওঁ গোটেই মন্ত্ৰণাটো ৰচনা কৰিছিল যে কেনেধৰণে অসম জাতীয় পৰিষদৰ জন্ম হ'ব আৰু ইয়াৰ পিছত কেনেধৰণে অসম জাতীয় পৰিষদ আগবাঢ়ি যাব। এতিয়া ইয়াৰ পাছত যেতিয়া সদৌসম ছাত্ৰ সন্থাৰ সভাপতি পদৰ পৰা দীপাংকৰ নাথে পদত্যাগ কৰিলে, পদত্যাগ কৰাৰ লগে লগেই তেওঁ পোনপটীয়াকৈ ক'ব পাৰিব লাগিছিল যে যেতিয়া সাংবাদিকে প্ৰশ্নটো উঠিছিল তেতিয়া দ্বিধাহীনভাৱে তেওঁ ক'ব পাৰিব লাগিছিল যে অসম জাতীয় পৰিষদৰ বাবে তেওঁ বিকল্প কোনো নাথাকিব। কিন্তু শেহতীয়াকৈ যি আমাৰ হাতত তথ্য আহি পৰিছে, দিছপুৰৰ ভিতৰে বাহিৰে যি চৰ্চা চলিছে সেই চৰ্চা চলা অনুসৰি তেওঁ এই মুহূৰ্তত শাসকীয় বিজেপি দলৰ একাংশ শীৰ্ষ নেতাৰ সৈতে সঘন যোগাযোগ অব্যাহত আছে আৰু কেইবালানিও আলোচনা ইতিমধ্যে তেওঁৰ সৈতে হৈ গৈছে যে বিজেপিত যোগদান কৰিব আৰু যোগদান কৰি তেওঁ লোকসভাৰ টিকট লাভ কৰাৰ এটা তেওঁ আলোচনা কৰি আছে যাতে 2014 লোকসভাৰ নিৰ্বাচনত তেওঁ অৱতীৰ্ণ হ'ব পাৰে। লোকসভা নিৰ্বাচন অৱতীৰ্ণ হৈ তেওঁ সাংসদ পদটো লৈ লাহে সাংসদৰ বাবে নিৰ্বাচিত হৈ তেওঁ দিল্লীলৈ গৈ তেওঁ গোটেই ৰাজনৈতিক ভৱিষ্যতটো সুৰক্ষিত কেনেদৰে কৰিব পাৰি সেই সন্দৰ্ভত কেইবালানিও আলোচনা হৈ গৈছে। আৰু যদিও এই মুহূৰ্তত দীপাংকৰ নাথে অতি ব্যক্তিগত কাৰণৰ কথা উল্লেখ কৰিছে, তেওঁ হয়তো নিজৰ জীৱনৰ কথা চিন্তা কৰিছে বা বৈবাহিক জীৱনৰ কথা চিন্তা কৰিছে, সি এটা বেলেগ প্ৰসংগ। কিন্তু তেওঁ এই গোটেই বিষয়টোৰ অন্তৰালত যে তেওঁ ৰাজনৈতিক ইচ্ছা আৰু তেওঁ দিল্লী আৰু দিছপুৰলৈ যোৱাৰ যে এটা ইচ্ছা লুকাই আছে এই কথাটো স্পষ্ট হৈছে। আৰু তেওঁ কেইবালানিও আলোচনা, মই পুনৰ কৈছোঁ যে আমাৰ হাতত যি তথ্য আছে আৰু বিভিন্ন সূত্ৰই আমাক যি খবৰ দিছে সেই খবৰ অনুসৰি তেওঁ ইতিমধ্যে কেইবালানিও আলোচনা ইতিমধ্যে হৈ গৈছে বিজেপি কেইবাগৰাকী জ্যেষ্ঠ নেতাৰ সৈতে। আৰু সেই আলোচনাসমূহ যি দিশত গৈ আছে সেই দিশত যদি সঠিকভাৱে গৈ থাকে, ঠিক এনেদৰে গৈ থাকে, তেনেহ'লে অচিৰেই সদৌসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি দীপাংকৰ নাথ কুমাৰ নাথে বিজেপিত যোগদান কৰিব। বিজেপিত যোগদান কৰি তেওঁ লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ সম্ভাৱনা আছে। আৰু এই গোটেই ঘটনাক্ৰমত কিন্তু বৰ্তমানৰ এগৰাকী সাংসদে বিশেষভাৱে বিশেষ ভূমিকা লৈ আছে। তেওঁ গোটেই আলোচনাটো তেওঁৰ আলোচনাটো মধ্যস্থতাকাৰীৰ ৰূপত অৱতীৰ্ণ হৈছে আৰু তেওঁ এই কোন কোন দিশত গৈ দীপাংকৰ নাথে কেনেদৰে কাৰ লগত আলোচনা কৰিব লাগে এই বিষয়বোৰ আলোচনা কৰিছে বুলি আমাৰ হাতত তথ্য আৰু আমাক সেই যিটো আমাক জনাইছে তেওঁ ইতিমধ্যে কৈছে যে কেইবালানিও আলোচনা হৈ গৈছে আৰু এই আলোচনা যদি সঠিকভাৱে গৈ থাকে তেনেহ'লে অনতিপলমে তেওঁ বিজেপিত যোগদান কৰিব, বিজেপিত যোগদান কৰি লোকসভা নিৰ্বাচন খেলা সম্ভাৱনা আছে। কিন্তু যদি এয়াই হয় তেনেহ'লে কিন্তু এইটো হ'ব অসম জাতীয় পৰিষদৰ বাবে আটাইতকৈ মুখ্যম আঘাত, কাৰণ দীপাংকৰ কুমাৰ নাথৰ আঙুলিত ধৰিয়ে দীপাংকৰ কুমাৰ নাথৰ চিন্তাৰ বাবে আৰু তেওঁৰ ঔৰসত জন্ম হৈছে বুলি ক'লেও অত্যুক্তি কৰা নহ'ব আৰু ভুল কৰা নহ'ব অসম জাতীয় পৰিষদ। আৰু অসম জাতীয় পৰিষদে বিগত সময়ছোৱাত কেনেধৰণে তেওঁলোকে ৰাজনৈতিকভাৱে কেনেদৰে সংগ্ৰাম কৰি থাকিবলৈ গৈছে সেই কথা অসমৰ ৰাইজৰ সৰ্বজন বিদিত। আৰু এনে অৱস্থাত অসম জাতীয় পৰিষদত জাতীয় পৰিষদলৈ গৈ দীপাংকৰ কুমাৰ নাথৰ দৰে এগৰাকী জাতীয়তাবাদী ভাৱধাৰাৰ ব্যক্তিয়ে এই মুহূৰ্তত অসম জাতীয় পৰিষদক শক্তিশালী কৰিব লাগিছিল, কিন্তু তেনে চিন্তাধাৰাৰ বিপৰীতে তেওঁ কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ জনতা পাৰ্টীলৈ যোৱাৰ যি চিন্তাধাৰা এই মুহূৰ্তত পোহৰলৈ আহিছে আৰু বা তেওঁ যেনেধৰণে আলোচনা কৰিছে বুলি আমাৰ হাতলৈ উঠিছে হৈছে ই কিন্তু অসমৰ জাতীয়তাবাদৰ যিটো জাতীয়তাবাদী চিন্তাধাৰা সেই চিন্তাধাৰাৰ ওপৰত প্ৰশ্নচিহ্ন উত্থাপন কৰিব। আৰু সমান্তৰালভাৱে সদৌসম ছাত্ৰ সন্থাৰ পৰা ত্যাগ কৰি সদৌসম ছাত্ৰ সন্থাৰ পদত্যাগ কৰি তেওঁ কোনে কোনে বিজেপিলৈ যোৱাটো কিমান দূৰ সমীচীন হ'ব, কেনেদৰে অসমৰ কেনেধৰণে অসমৰ ৰাইজে ল'ব সেয়াও গুৰুত্বপূৰ্ণ হ'ব। কাৰণ আজিৰ পৰা দুবছৰ পূৰ্বে কাৰ বিৰুদ্ধে তেওঁলোকে কেনেধৰণে প্ৰতিবাদ কৰিছিল আৰু কাৰ বিৰুদ্ধে তেওঁলোকৰ স্বৰ বা নিজৰ স্থিতি কেনেধৰণৰ আছিল সেয়া সমগ্ৰ অসমবাসী দেখিছিল। আৰু তেনে প্ৰেক্ষাপটতে এতিয়া তেওঁ সদৌসম ছাত্ৰ সন্থাৰ পৰা পদত্যাগ কৰি বিজেপিমুখী হোৱাটো অসমৰ ৰাইজে কেনেধৰণে গ্ৰহণ কৰিব সি কিন্তু গুৰুত্বপূৰ্ণ হ'ব।
হয় প্ৰাঞ্জল বৰা নিশ্চয় যিহেতু কাৰ বিৰোধিতা কৰিছিল গতিকে কাৰ বিৰোধিতাৰে জন্মও হৈছিল অসম জাতীয় পৰিষদৰ আৰু তাৰ পাছতে এই যদি সিদ্ধান্ত গ্ৰহণ কৰে অসমৰ ৰাইজে কেনেকৈ ইয়াক স্বাভাৱিকভাৱে আচলতে কেনেকৈ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব পৰৱৰ্তী মুহূৰ্তত আমি সবিশেষ জনাম আমাৰ জ্যেষ্ঠ সাংবাদিক প্ৰাঞ্জল বৰা আছিল সেয়া ফোন লাইনত আমাৰ সৈতে আমি ধন্যবাদ জনাইছোঁ প্ৰাঞ্জল বৰা আপোনাক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।